নমস্কাৰ, এই মুহূৰ্তত আপুনি চাই আছে ঈশান নিউজৰ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বিশ্বজুৰি যিহেতু অব্যাহত আছে কৰোণাৰ সংহাৰ আৰু দৈনিক বৃদ্ধি পাই আছে কৰোণা আক্ৰান্ত আৰু মৃতকৰ সংখ্যা, আৰু কৰোণাক লৈ যিহেতু বিভিন্ন ধৰণৰ গৱেষণা অব্যাহত আছে আৰু শেহতীয়াকৈ এক গৱেষণাত প্ৰকাশিত হৈছে যে যিসকল ব্যক্তিয়ে চশমা পৰিধান কৰে সেইসকলৰ কৰোণাত আক্ৰান্ত হোৱাৰ সম্ভাৱনীয়তা কিন্তু কম হয়। আৰু এই তথ্য আমি কোৱা কথা নহয়, শেহতীয়াকৈ এখন জাৰ্নেলত প্ৰকাশিত হৈছে এই বিশেষ তথ্যটো। আমি ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। শেহতীয়াকৈ এক অধ্যয়নত প্ৰকাশিত হৈছে যে যিসকল লোকে চশমা পৰিধান কৰে সেইসকল লোকৰ কৰোণাত আক্ৰান্ত হোৱাৰ সম্ভাৱনীয়তা কম হয়। আৰু এই তথ্য প্ৰকাশিত হৈছে জামা অফথেলমলজিত প্ৰকাশিত হৈছে এই বিশেষ তথ্যটো। আৰু চীনত এক সমীক্ষা চলোৱা হৈছিল, এক অধ্যয়ন চলোৱা হৈছিল, আৰু এই অধ্যয়নৰ ভিত্তিতে আচলতে এই দাবী কৰা হৈছে। আৰু চীনৰ চুঝৌ হাস্পাতালৰ কেইজনমান গৱেষক ছাত্ৰই চশমা পৰিধান কৰা আৰু চশমা পৰিধান নকৰা কৰোণা আক্ৰান্তক লক্ষ্য কৰি চশমা আৰু কৰোণা ভাইৰাছ প্ৰতিৰোধৰ মাজৰ সম্পৰ্কক অধ্যয়ন কৰাৰ চেষ্টা চলাইছিল। আৰু 2 জানুৱাৰীৰ পৰা 13 মাৰ্চলৈকে চশমা পিন্ধা আৰু চশমা নিপিন্ধা মুঠ 276 জনকৈ কোভিড আক্ৰান্ত লোকৰ ওপৰত এই অধ্যয়ন চলাইছিল। আৰু দেখিবলৈ পোৱা গৈছিল যে তাৰে ভিতৰত মাত্ৰ 30 জনহে আছিল চশমা পৰিধান কৰা, অৰ্থাৎ 30 জন চশমা পৰিধান কৰা লোক কৰোণাত আক্ৰান্ত হৈছিল। আৰু তাৰে ভিতৰত 5.8% প্ৰতিদিনে 4 ঘণ্টাতকৈ অধিক সময় চশমা পৰিধান কৰিছিল, আৰু সকলো আছিল মায়'পিয়াৰ চিকাৰ। আৰু তেওঁলোকৰ অতি নগণ্য সংখ্যকহে কৰোণা আক্ৰান্ত হৈছিল ঠিকেই, কিন্তু হাস্পাতালত ভৰ্তি কৰিবলগীয়া হৈছিল মাত্ৰ 5.8%। গতিকে এই সমীক্ষাৰ পৰা তেওঁলোকে দাবী কৰিছে যে যিসকল লোকে চশমা পৰিধান কৰে সেইসকল লোক কিন্তু কৰোণাত সহজতে আক্ৰান্ত নহয়, বা কৰোণাত আক্ৰান্ত হোৱাৰ যি সম্ভাৱনীয়তা সেই সম্ভাৱনীয়তা হ্ৰাস পায়। আৰু জোন হকিন্স ইউনিভাৰ্চিটি স্কুল অৱ মেডিচিন আৰু এপিডেমিঅ'লজিৰ সহ অধ্যাপক ডক্টৰ লিছা মাৰ্গাকিছৰ মতে এই গৱেষণাই সাধাৰণ জনগণৰ চকুৰ সুৰক্ষাৰ জৰিয়তে কৰোণাৰ পৰা সুৰক্ষা দিয়াৰ সম্ভাৱনীয়তা বৃদ্ধি কৰিছে। আৰু লেখে যে চশমা পৰিধান কৰিলে হাত আৰু আঙুলিৰ জৰিয়তে কৰোণা ভাইৰাছ চকুলৈ বিয়পাৰ সম্ভাৱনা কম থাকে, আৰু যাৰ বাবে আচলতে চশমা পৰিধান কৰি থাকিবৰ বাবে বিভিন্ন সময়ত আহ্বান জনাই থকা হৈছিল, যাতে চকুলৈ সেই কৰোণা ভাইৰাছ নিবিয়পে হাত আৰু আঙুলিৰ জৰিয়তে, যিহেতু চকুল বাৰে বাৰে চুই থকাৰ পৰা আচলতে স্পৰ্শ কৰাৰ বাবে বিৰত থাকিবলৈ আহ্বান জনোৱা হৈ আহিছে বিভিন্ন সময়ত, যিহেতু কৰোণা ভাইৰাছৰ যি সংক্ৰমণ সেই সংক্ৰমণ ৰোধৰ বাবে বিভিন্ন পৰামৰ্শ আগবঢ়োৱা হৈ আহিছে। আৰু সেই লৈ আচলতে শেহতীয়াকৈ এক তথ্য প্ৰকাশিত হৈছে। চীনত এক অধ্যয়ন চলোৱা হৈছিল চশমা পৰিধান কৰা নকৰা কোভিড আক্ৰান্ত ৰোগীসকলৰ ক্ষেত্ৰত, আৰু যিসকল কোভিড ৰোগীয়ে চশমা পৰিধান কৰিছিল মাত্ৰ 30 জন লোকহে কৰোণাত আক্ৰান্ত হৈছিল, আৰু যিসকল লোক আক্ৰান্ত হৈছিল সেই চশমা পৰিধান কৰা লোকসকলক কিন্তু চিকিৎসালয় নিব লগা অৱস্থাৰ সৃষ্টি হোৱা নাছিল, অৰ্থাৎ জটিল ৰূপ সৃষ্টি হোৱা নাছিল সেইসকল ৰোগীৰ ভিতৰত। গতিকে সেইবাবে আচলতে ধাৰণা কৰা হৈছে, সেইবাবে এই দাবী উত্থাপন কৰা হৈছে যিসকল লোকে চশমা পৰিধান কৰে সেইসকলৰ কৰোণা আক্ৰান্ত হোৱাৰ সম্ভাৱনীয়তা অতি কম। আৰু চীনৰ এই অধ্যয়নৰ অন্তত শেহতীয়াকৈ এই তথ্য প্ৰকাশিত হৈছে। গৱেষকসকলে দাবী কৰিছে যে যিসকল লোকে চশমা পৰিধান কৰে সেইসকলক কৰোণাত আক্ৰান্ত হোৱাৰ সম্ভাৱনা অতি কম থাকে। কিন্তু আমি এটা কথা ক'ব লাগিব যে যদিও এনেধৰণৰ সমীক্ষা ওলাইছে বা এনেধৰণৰ দাবী কৰা হৈছে, কিন্তু বৰ্তমানলৈকে কিন্তু স্পষ্ট কোনো ধৰণৰ স্থিতি এতিয়াও তেওঁলোক স্থিতিলৈ আহিব পৰা নাই। গতিকে যিসমূহ বিশ্ব স্বাস্থ্য সংস্থাই হওক, চিকিৎসকেই হওক, বা বিশেষজ্ঞৰ তৰফৰ পৰা কৰোণা ভাইৰাছক প্ৰতিৰোধৰ বাবে যিসমূহ সাৱধানতা অৱলম্বনৰ বাবে নিৰ্দেশ প্ৰদান কৰা হৈছে, আৰু এই সমুদায় নিৰ্দেশ পালন কৰাটো অতিকৈ প্ৰয়োজন, যিহেতু নিতৌ বৃদ্ধি পাই আছে কৰোণা আক্ৰান্ত আৰু মৃতকৰ সংখ্যা। গতিকে এনে সময়ত কৰোণাৰ প্ৰতি সজাগ হোৱাটো প্ৰতিগৰাকী লোকৰ বাবে অতিকৈ প্ৰয়োজন। সামাজিক দূৰত্ব, মাস্ক পৰিধানৰ সমান্তৰালকৈ যিসমূহ বিশেষজ্ঞ ফালৰ পৰা নিয়ম জাৰি কৰা হৈছে সেই সমুদায় নিয়ম পালন কৰাটো অতিকৈ প্ৰয়োজন। আৰু যিহেতু চশমা পৰিধানক লৈ বিশেষ তথ্য পোহৰলৈ আহিছে, গতিকে চশমা পৰিধান কৰিলে যদিহে কৰোণা আক্ৰান্ত হোৱাৰ সম্ভাৱনীয়তা কম হয়, তেনেহ'লে প্ৰতিগৰাকী লোকে চশমা পিন্ধাটো অতিকৈ বাঞ্ছনীয়।